এইভাগ হৈছে খাটুশ্যাম বাবার মন্দির আর রাতেপা এটা বাজিছে 7:30 আর আমি গৈ আছো যোগা সেন্টারলৈ আর প্রথমে সকলকে স্বাগত জানাইছো মোর অন্য এটি ভিডিওলৈ আশা করছো আপোনালোক সকলো কুহলে আছে আর ইয়ে কর রহা হ্যা যোগা ইহা দো বচ্চনে এ শবাসন কিয়া হ্যা বহুত হি আচ্ছা করতে হে পারফরমেন্স ইমান ধুনিয়াকে যোগা করি আছে সাকসুন সসাই ভাল লাগে নহয়নি বারো এতিয়া যোগা সেন্টারের পর আহি আছো আর এতিয়া মই গৈ আছো ভন্টির ঘরলে ভন্টি সোয়ালিজনী আজি জন্মদিন হে কারণে এয়া আমি গৈ আছো আর আমার বাইদেউহতো গৈছে মোর লগতে এয়া ভাগিন গৈছে আর ওয়েদার তো যে ইমান ধুনিয়া বতর তো যে কি ধুনিয়া সাকসুন তাকে উপভোগ করে করে গৈ আছো আপনাদের দেখাই গৈ আছো তো চাই থাকিব ভিডিওটি শেষলৈকে আমি আহি পাই গলোহি আর নামঘরত পাতিছে কারণ তেওঁলোক শঙ্কর সংঘর মানুষ আর মোর ভন্টি বিয়া হয়েছে সামগুড়ি সামগুড়ির এখন গাঁও নামটো হয়েছে কেকুরাচুক খুব ভিতরুয়া গাঁও এখন আর নামঘরত পাতিছে কারণ তেওঁলোক নাম কীর্তনিয়া মানুষ আমার আছে না বামুনিয়া নাম কীর্তনিয়া তেওঁলোক নাম কীর্তনিয়া সেইকাৰণে নামঘরত নিরামিষ খুব আর এয়া নামঘরটো দেখাই দিছো অকমান খুব সুন্দর নামঘর আর মানুষ বহি আছে আর আমি আহতে পুঁথি পহা হয়ে গেল এটা প্রসাদ দিব তাকে অকমান ভিডিও করে লৈছো আর এটা বর্তমান অকমান সেবা এটা করে লো আর গোপিনী সকল বহি আছে বেশি মানুষ হওয়া নাই গাঁর কেঘরমান মাতিছে কারণ ভন্টি অকলে আপনাদের জানে জয়েন্টু আমার কোভিডের সময়তে ঢুকাইছিলে অকলে তাই করেছে খুব দুঃখর কাহিনী কেতিয়াবা এদিন কম বাৰু তাই বহুত সরু এতিয়াও বিয়া দিব পৰা হৈ আছে কিন্তু মানুহজন ঢুকালে খুব হেণ্ডচাম ল'ৰা আছিলে জোঁৱাইজন খুব ধুনীয়া আছিলে আৰু খুব কৰ্মী ল'ৰা আছিলে কি কৰিব উপায় নাই আৰু এইটো নিয়তিৰ বিধান আৰু এতিয়া আমি এয়া প্ৰসাদ খাবলৈ ৰখি আছোঁ কেতিয়াবা এদিন এই বিষয়ে কম বাৰু আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বাৰু এই প্ৰসাদ দিছে আৰু ইয়াতে মানে নাৰিকল ৰুকি দিয়া নহয় কুটি দিয়ে আমাৰ নাৰিকল ৰুকি দিওঁ প্ৰসাদটো খাবলৈ খুব ভাল হয় আৰু ইয়াতে ভকতসকলে বিতৰণ কৰি আছে প্ৰসাদ হামাৰে যো আসাম কি প্ৰসাদ হে না এছে দেতে হে মুং ডাল অর উসকে সাথ চনা দেতে হে অর ফল জেসে কেলা অ্যাপল অর যো নারিয়েল হে ও দেতে হে এসে দেকে হামারা যো প্রসাদ তৈয়ার হতা হে অর উসকে সাথ চনা দেতে হে উসকো ভিগোকর অর ফল দেতে হে এসেই প্রসাদ দেতে হে আর এয়া সাকসুন ইমান ধুনিয়াকে পথারখনত এয়া ধান লগাই থৈছে কঠিয়া রুই থৈছে ইমান ধুনিয়াকে কঠিয়া রুইছে দেখিবলে খুব ভাল লাগিছে নামঘরটোর কাষতে তাকে অকমান ভিডিও কৰিছো সাকসুন এইটো নামঘর আর এতিয়া মানে মই হাত ধুবলে আহিছিলোঁ সেইকাৰণে বোলো ভিডিও কল কৰিছিলোঁ আর সাকসুন নামঘরটো ডাঙর নামঘর ভাল লাগে আর নিয়মখিনি ভালেই লাগিলে বাৰু এতিয়া প্রসাদ খাই আমি ইয়া চাওক নারিকলটো কাটি দিছে আর ইয়েহে দেখিয়ে আমারা প্রসাদ যো মন্দির মে দেতে হে ইহা হামকো আমারা মন্দির কা যো আসামিস কা মন্দির বলতে হে নাম ঘর তো উহা ইয়েহি প্রসাদ দেতে হে বাহার কে লোক ইহা আতে হে না বহুত হি আচ্ছা লাগতা হে সভি কো ইয়ে প্রসাদ খানে কে লিয়ে প্রসাদ দিলে আমি এ প্রসাদ খাবলে রই আছো এতিয়া মানে সেয়া করে দিব তারপিছতহে আমি গ্রহণ করিব পাৰিম
তাৰপিছত এতিয়া ভাত খাব ভাত খোৱাব মানে অন্ন দানটো ইয়াতে কৰা হ'ব আৰু ইয়া চাওক প্ৰসাদ খোৱাৰ পিছতে ইমান ধুনীয়াকৈ চাফা কৰি দিলে চাওকচোন নামঘৰটো যাতে ইয়াতে প্ৰসাদ যে খাইছিলোঁ গমেই নাপায় ইমান ধুনীয়াকৈ চাফা কৰি দিছে তাৰ কাষতে মানে যিটো ভাত খোৱাৰ ব্যৱস্থাটো কাষতে আছে নামঘৰৰ ভিতৰত নহয় ছাইডত এটা ঠাই আছে তাতেই খুৱাইছে আৰু গাঁৱৰ পৰিৱেশ সঁচাই ভাল লাগে আৰু ইয়াৰ ভাতৰ যিটো সোৱাদ সঁচাই ভাল লাগিছে আৰু চাওকচোন এইটো হৈছে কি বুলি কয় নামটো পাহৰিলোৱেই নহয় আপোনালোকৰ মনত আছে যদি ক'বচোন মই মনত পৰিলে বাৰু কৈ দিম আৰু ইয়াতে দালি চিম্পল খুৱাইছে দালি মিক্স ভাজি এখন পাপৰ আচাৰ আৰু নেমু জলকীয়া সঁচাকৈ ভাল লাগিছে খাই পেলাই আৰু চাওকচোন দিয়াৰ চিষ্টেমটো মানে ইমান বহল কেনেকৈ দি দিছে ছোৱালীজনীও খাই আছে দেই আৰু ইয়াৰ ভকতসকলৰ লগতে আমি কাষতে বহিছোঁ আৰু এটা নিয়ম দেখিলোঁ ইয়াতে আমাক পাতখন উঠাই দিবলৈ নিদিলে তেওঁলোকেই চাফা কৰিছে আৰু ইয়াৰ চাওক পাপৰখন যে কিমান ডাঙৰ চাওকচোন এনেকুৱা মানে গাঁৱতহে এনেকুৱা হয় এনেইতো ধৰক বেলেগত চাবচোন সৰু সৰুকৈ পাপৰটো ভাজি দিয়ে কিন্তু ইয়াৰ চাওকচোন পাপৰৰ চাইজ দেখিলেই গম পাব যে গাঁৱৰ পৰিৱেশ আৰু শেষত নামঘৰটো আকৌ এবাৰ দেখুৱাই দিছোঁ কেঁকুৰা চুক নামঘৰটো ধুনীয়া লাগিছে নহয়নে তাৰপিছত এতিয়া মই ভণ্টিহঁতৰ ঘৰত গৈছোঁ আৰু ভণ্টিহঁতৰ ঘৰত প্ৰথমে কি কৰিছে ৰাখী বুলি একদম ৰাখী পিন্ধাইছে আমাৰ এয়া ভণ্টি মানে ভণ্টি ছোৱালী দুজনী এজনী ডাঙৰ আৰু এজনী সৰু ছোৱালী আৰু আমাৰ সৰু ভণ্টিৰ ল'ৰাটোক ৰাখী পিন্ধাইছে ভিডিঅ'টো কৰোঁতে ইমান ভাল নহ'ল গতিকে অকণমান দেখুৱাইছোঁ আৰু এতিয়া কেক কাটিবলৈ ৰেডি হৈছে কাৰণ আমি গুচি আহিম দুপৰীয়াই কেকটো কাটিছে আৰু দুপৰীয়াই ভাত খুৱাইছিলে সেইটো কাৰণে মানে কেকটো দুপৰীয়াই কাটিছে আমি সকলো থাকোঁতেই ল'ৰা ছোৱালীকেইটা গোট খাইছে ন গতিকে সিহঁত থাকোঁতেই কেকটো কাটিছে আৰু এয়া চাওক আমাৰ ল'ৰা ছোৱালী ছোৱালীজনী চাওক এইটো ভণ্টিৰ ডাঙৰ ছোৱালী আৰু কাষতে যে আছে তাই হৈছে সৰু ছোৱালী আৰু এইটো মোৰ বাৰ ল'ৰা আৰু আমাৰ ল'ৰা দেখিছে আৰু এইফালে কাষত নীলা পিন্ধাটো মোৰ ডাঙৰ বাৰ ল'ৰা গতিকে ইয়াৰ কেকটো মানে কাটা আৰম্ভ কৰিছে কিন্তু তাৰ ওপৰত যে যিবিলাক চকলেট আছে গোটেইকেইটাই চাওকচোন কেনেকৈ চকলেট খাইছে ৰাম একেবাৰে কেকটোৰ ওপৰত মানে পৰিছে আৰু আমাৰ ছোৱালীজনী মানে বমি কৰিলে কি হ'ল দুপৰীয়া ভাত খোৱা নাছিলে তাৰপিছত তাই মানে চৰবত খালে তাৰপিছত সেইটো কাৰণে বমি কৰিলে মই এতিয়া তাইক আকৌ গেঞ্জি পিন্ধাইছোঁ কাপোৰ পিন্ধাইছোঁ এয়া কি কৰিব আৰু উপায় নাই ল'ৰা ছোৱালী সেয়াই আৰু আৰু এয়া ভণ্টিৰ ঘৰ গোটেইটো দেখুৱাবলৈ পৰা নাছিলোঁ কাৰণ মানে কি হয় এয়া যিহে ল'ৰা ছোৱালীৰ উৎপাত এয়া চাওকচোন আৰু আমাৰ সৰু ভণ্টিৰ ল'ৰাটো চাবচোন এয়া বাইদেউ বহি আছে আৰু জোঁৱাই এইটো সৰু জোঁৱাই আৰু সেয়া মা বহি আছে এজনী হৈছে সৰু ভণ্টি আৰু এইজনী হৈছে মোৰ ওপৰৰ বা মমডাল নুমুৱাই দিছে মমডাল জ্বলিয়াই আছিলে মানে সিহঁতে মানে কেক কাটি ক'ব নোৱাৰে মানে আৰু চাওকচোন কেনেকৈ খায় কেকটো মানে সৰু ভণ্টিৰ ল'ৰাটোৱেতো মানে একেবাৰে ছাইডৰ কেকৰ অৱস্থা নাইকিয়াই হৈ পেলাই ছাইডৰ পৰা খাই খাই কি কৰিব তাৰপিছত আহিলোঁ সন্ধিয়া সময়ত এয়া বাইদেউহঁত আহিছে মোৰ মানুহজনক ৰাখী পিন্ধাবলৈ তই নিয়ম কৰিছে আৰু অকণমান আৰু আমি ইমান নিয়ম নাজানো বাৰু সেইকাৰণে মানে ৰাখী পিন্ধালে লঘোণত থাকিব লাগে ৰাতিপুৱাই পিন্ধাব লাগে এনেকুৱা কিছুমান নিয়ম আছে ন আৰু আমি অসমীয়া মানুহ যদি নাজানো কিন্তু সকলোৰে সংস্কৃতি আমি আৰু বজাই ৰাখিছোঁ আৰু মিঠাই খুৱাইছে বাইদেৱে লৈ আহিছিলে ফটো উঠাইছোঁ আৰু ফটোখিনি মেইন আৰু মোৰ কেমেৰাটো যে গতি নাইকিয়া জানেই নহয় কেমেৰাৰ কোৱালিটি একদম বেয়া উপায় নাই আৰু
আমাৰ ভাৰাতীয়া গুৰুবীৰ তাক আমাৰ ছোৱালীয়ে ৰাখি পিন্ধাবলৈ কৈছিলে কাষতে থাকে। আজিৰ ভিডিঅ'টি ইমানতে সামৰিছোঁ। সকলো ভাই ভণ্টিক ৰাখী বন্ধনৰ শুভেচ্ছা জনাইছোঁ। আজ কে লিয়ে ইতনা হি, সভি খুশ রহে, মস্ত রহে, আওয়াজ রহে। তো সকল কুশলে থাকুক, আজিলে বিদায় লৈছোঁ, পুনৰ লগ পাম, নমস্কাৰ।